হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, প্ৰথমে এই পিকচাৰখন চাওক। আপোনালোকে বেছিভাগে চিনি পাইছে চাগে। হয়, এইটো এটা চিভিট কেট। আমাৰ অসমত ইয়াক জহামাল, গেন্দেৰা আদি নামেৰে জনাজাত। ইয়াক জহামাল বোলাৰ এটা কাৰণ আছে। ইয়াৰ দেহৰ পৰা জহা চাউলৰ দৰে এটা তীব্ৰ গোন্ধ ওলায়। ই যলৈকে যায় তাতে এই গোন্ধ পোৱা যায়। এই গোন্ধৰ পৰা ইয়াৰ উপস্থিতিৰ বিষয়ে গম পোৱা যায়। চিভিট কেট সাধাৰণতে নিশাচৰ প্ৰাণী। ই খাদ্য হিচাপে গছৰ ফল মূল, সৰু সৰু স্তন্যপায়ী জীৱ, পতংগ আদি খায়। বৰ্তমান চিভিট কেট ঠাইভেদে বহুত পৰিমাণে কমি আহিছে। ইয়াৰ কাৰণ খাদ্যৰ অভাৱ আৰু বাসস্থানৰ অভাৱ হ'ব পাৰে। ইয়াৰ 15-20 প্ৰজাতি পোৱা যায়। চিভিট কেট আফ্ৰিকা, দক্ষিণ ইউৰোপ আৰু এছিয়াত পোৱা যায়। আমাৰ অসমত পোৱা চিভিট কেটবিধৰ নাম এছিয়ান পাম কিভেট। এই প্ৰজাতিটোৰ দেহৰ দৈৰ্ঘ্য 21 চেণ্টিমিটাৰ, নেজৰ দৈৰ্ঘ্য 19 চেণ্টিমিটাৰ আৰু দেহৰ ওজন 2-5 কেজিৰ পৰ্যন্ত হ'ব পাৰে। ইয়াক ভাৰত, নেপাল, বাংলাদেশ, ভূটান, ম্যানমাৰ, ইণ্ডোনেছিয়া আদিত পোৱা যায়। এই প্ৰাণীবিধক মানুহে এবিধ কফি বনাবলৈ ব্যৱহাৰ কৰে। এই কফিবিধ ৱৰ্ল্ডৰ মষ্ট এক্সপেঞ্চিভ কফি হিচাপে জনাজাত। কফি গছৰ গুটি প্ৰথমে এই প্ৰাণীটো খাবলৈ দিয়া হয়। পাছত মলত্যাগত কফিৰ গুটিৰ ভিতৰৰ টান অংশ কফিবিন বাহিৰলৈ ওলাই আহে। ইয়াকে প্ৰচেছ কৰি কফি প্ৰস্তুত কৰা হয়। এয়াই সকলোতকৈ দামী চিভেট কফি। এই চিভেট কফি ইণ্ডোনেছিয়া, পূব তিপুৰ, ফিলিপাইন, থাইলেণ্ড, ভিয়েটনাম আৰু ইথিওপিয়াত প্ৰডাকশ্যন কৰা হয়। আমাৰ ভাৰতবৰ্ষৰ কৰ্ণাটকতো ইয়াক প্ৰডাকশ্যন কৰা হয়। এই কফি এক কাপৰ দাম ইণ্টাৰনেশ্যনেল মাৰ্কেটত 3000 টকা। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোৰ ওপৰত আপোনাৰ যদি কিবা ক'ব লগা থাকিলে নিশ্চয় কমেণ্টত জনাব। লগতে এই ভিডিঅ'টোৰ পৰা যদি আপুনি নতুন কিবা জানিলে তেন্তে লাইক কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব।